नमस्कार বন্ধুসকল মই ৰিটোবলৈ আপোনালোকক স্বাগতম ৰয়েল ফাৰ্মৰ সো বন্ধুসকল আজি মই আৰু এটা গুৰুত্বপূৰ্ণ কথালৈ আহিলোঁ যে ছাগলী পালন লাভালাভ কিয় কোৱা হয় সো সেইটোৰ বিষয়ে মই অলপ আলোচনা কৰিম সো বন্ধুসকল মই ভিডিঅ'টো চাই থাকক স্কিপ নকৰাকৈ আৰু মোৰ ভিডিঅ'টো লাইক কৰক শ্বেয়াৰ কৰক কমেণ্ট কৰক আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক সো বলক ভিডিঅ'টো আৰম্ভ ছাগলী পালনৰ লাভালাভ ছাগলী পালন কৰি কম দিনৰ লাভ পাব পৰা যায় চাৰিজনী মাইকী ছাগলী আৰু এটা মতা ছাগলী পালনে আৰম্ভ কৰা ব্যৱসায় প্ৰথম বছৰটোত মূলধন ঘূৰাই দিয়াৰ লগে লগে প্ৰতি বছৰে সংখ্যাৰ ওপৰত ভিত্তি কৰি 1.5 লাখৰ পৰা 6 লাখ পৰ্যন্ত আপোনালোকে টকা ইনকাম কৰিব পাৰিব বৰ্তমান সময়ত চৰকাৰী বা বেচৰকাৰী চাকৰিৰ বিপৰীতে শিক্ষিতৰ সংখ্যা বহুগুণে বাঢ়িছে সেই সময়খিনিত এটা চাকৰিৰ বাবে হাবাতৰি খাই বহু যুৱ প্ৰজন্ম বিপথে পৰিচালিত হোৱাও দেখা গৈছে সো সেইকাৰণে অসম মূলত এখন কৃষক প্ৰধান দেশ আৰু গ্ৰাম্য অৰ্থনীতিৰ ভেটি টনকিয়াল হ'বলৈ বিকল্প চিন্তাৰ সময় সমাগত হৈছে চৰকাৰৰ ৰাষ্ট্ৰীয় কৃষি বিভাগ আঁচনি গ্ৰহণ কৰি আহিছে এইসমূহ সুবিধা গ্ৰহণ কৰি ছাগলী পালনেৰে আজিৰ প্ৰজন্মই নিজৰ লগতে দেশৰ অৰ্থনৈতিক স্বাৱলম্বিতাৰ যোগাত্মক বাৰ্তা বঢ়িয়াই আনিব পাৰিছে চ' সেইকাৰণে বৈজ্ঞানিকসকলে কৈছে যে ছাগলী পালনৰ লাভালাভ এইকাৰণে কোৱা হয় যে যদি 4টা ছাগলী লৈ আপোনালোকে ফাৰ্ম ষ্টাৰ্ট কৰে তেতিয়াহ'লে আপোনালোকে এবছৰৰ ভিতৰতে আপোনালোকৰ মূলধন ঘূৰাই এটা লাভৰ সংখ্যাও বাঢ়ি যাব পাৰে আপোনালোকে যদি এবছৰ বা দুবছৰতে আপোনালোকে ছাগলী পালন কৰি এটা ভাল উপাৰ্জন কৰিব পাৰিব চ' বন্ধুসকল এইকাৰণেই কৈছে যে ছাগলী পালনৰ লাভালাভ তো বন্ধুসকল আপোনালোকে যদি এনেকুৱাকৈ ফাৰ্ম ষ্টাৰ্ট কৰিব খোজে তেতিয়াহ'লে আপোনালোকে এনেকুৱাকৈ ছাগলী পালন ষ্টাৰ্ট কৰিব পাৰিব চ' বন্ধুসকল আপোনালোকে প্ৰথমতে কমকৈ ছাগলী অনাটোৱে ভাল যে 4টা ছাগলী মাইকী ছাগলী আনক আৰু এটা মতা ছাগলী আনি আপোনালোকে ফাৰ্ম ষ্টাৰ্ট কৰিব পাৰিব চ' বন্ধুসকলে সেই 4টা ছাগলীৰ পৰা আপোনালোকে এবছৰৰ ভিতৰতে আপুনি 16টাকে বাচ্চা পাব পৰা যাব এবছৰৰ ভিতৰতে 16টাকে বাচ্চা পাব আপোনালোকে চ' সেনেকুৱাকৈ যদি পালন কৰে তেতিয়াহ'লে আপোনালোকৰ মূলধন ঘূৰাই উপৰি আপোনালোকে ছাগলীৰ সংখ্যা বৃদ্ধি হ'ব আৰু আপোনালোকে এনেকুৱাকৈ লাভৰ ৰাস্তা এটা দেখা পাব চ' বন্ধুসকল মোৰ এই ভিডিঅ'টো কেনেকুৱা লাগিল যদি ভাল লাগিছে তেতিয়াহ'লে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ধন্যবাদ